আটাইতকৈ ডাঙৰ খবৰটো সংঘটিত হৈছে গুৱাহাটীৰ মাজমজিয়াত অৰ্থাৎ জি এছ ৰোডত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এজন হিন্দীভাষী বনিয়াই অসমৰ এজন মন্ত্ৰীৰ নাম কৈ গুণ্ডাগিৰি কৰা দেখিবলৈ পোৱা গৈছে। জি এছ ৰোডত উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। জি এছ ৰোড কঁপাই তুলিছে এজন হিন্দীভাষী বনিয়াই অসমৰ এজন মন্ত্ৰীৰ নাম কৈ গুণ্ডাগিৰি কৰা দেখিবলৈ পোৱা গৈছে জি এছ ৰোডত। লৈ আহিছোঁ সবিশেষ। জি এছ ৰোডত আয়কৰ ভৱনৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাজপথত মন্ত্ৰী অশোক সিংহলৰ নাম লৈ হিন্দীভাষী বনিয়াৰ গুণ্ডাগিৰি দেখিবলৈ পোৱা গৈছে। দুৰ্ঘণ্টা ধৰি জি এছ ৰোডৰ আবদ্ধ কৰি ৰখা হ'ল হিন্দীভাষী বনিয়াই অশোক সিংহলৰ অতি ঘনিষ্ঠ বুলি পৰিচয় এজন ব্যৱসায়ীৰ। পুনৰ কৈছোঁ, মন্ত্ৰী অশোক সিংহলৰ অতি ঘনিষ্ঠ বুলি নিজকে পৰিচয় দিছে। জি এছ ৰোডত ইজনৰ পিছত সিজন মন্ত্ৰীলৈ ফোন কৰিছে। টাইম এইটৰ দৰ্শকক আমি দি আছোঁ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ। মন্ত্ৰীৰে সম্পৰ্কৰ ভাবুকি দি হাৰি যোৱাৰ চেষ্টা ব্যৱসায়ীৰ। জি এছ ৰোডৰ আয়কৰ ভৱনৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। জি এছ ৰোডত ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাজপথত মন্ত্ৰী অশোক সিংহলৰ নাম লৈ হিন্দীভাষী বনিয়াৰ গুণ্ডাগিৰি হিন্দীভাষী বনিয়াই গুণ্ডাগিৰি কৰা দেখিবলৈ পোৱা গৈছে। ৰাজপথত দুঘণ্টা ধৰি জি এছ ৰোড সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। দুঘণ্টা ধৰি আবদ্ধ হৈ আছে ইখনৰ পিছত সিখন বাহন। আমাৰ ওচৰত সেই এক্সক্লুচিভ ভিডিঅ' আহি পৰিছে। এইখন বাহন চাওক। এই বাহনখন খুন্দিয়াই ভাঙি পেলায় আৰু এই বাহনখন সম্পূৰ্ণৰূপে নষ্ট কৰাৰ পিছত ইজনৰ পিছত সিজন মন্ত্ৰীলৈ ফোন কৰে। কেমেৰাৰ সন্মুখতে ইজনৰ পিছত সিজন মন্ত্ৰীলৈ ফোন কৰে আৰু নিজকে মন্ত্ৰী অশোক সিংহলৰ অতি ঘনিষ্ঠ বুলি কয় এই ব্যৱসায়ীজনে। ব্যৱসায়ীৰ গুণ্ডাগিৰিৰ সমগ্ৰ দৃশ্য টাইম এইটৰ কেমেৰাত বন্দী হৈছে। আমি আপোনালোকক জনাই আছোঁ গুৱাহাটীৰ ৰাজপথত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ৰাজপথত মন্ত্ৰী অশোক সিংহলৰ নাম লৈ গুণ্ডাগিৰি কৰিছে হিন্দীভাষী বনিয়াই। হিন্দীভাষী বনিয়াৰ দাদাগিৰি কেমেৰাত সম্পূৰ্ণৰূপে ৰেকৰ্ড হৈছে। অশোক সিংহলৰ অতি ঘনিষ্ঠ বুলি পৰিচয় দিছে ব্যৱসায়ীয়ে। জি এছ ৰোডত ইজনৰ পিছত সিজন মন্ত্ৰীলৈ ফোন কৰিছে। এক্সক্লুচিভ ভিডিঅ' অডিঅ'ৰ সৈতে আমাৰ ওচৰত আছে। প্ৰথমে আপুনি অডিঅ'টো শুনি লওক। আপুনি কৈ দিয়ক আকৌ, আপুনি যে তিন নম্বৰটো আপুনি ইয়াতে কওক, আপুনি অশোক সিংহলৰ দালালি কৰি আছে, কি কথা কৈ আছে, কি কথা কৈ আছে আপুনি? দুই নম্বৰ এই মানে ৰেকৰ্ডিং আছে, আপুনি অশোক সিংহলৰ মানুহ বুলি কি কথা কৈ আছে আপুনি? আপুনি কৈ দিয়ক আকৌ, আপুনি যে তিন নম্বৰটো আপুনি ইয়াতে কওক, আপুনি অশোক সিংহলৰ দালালি কৰি আছে, কি কথা কৈ আছে, কি কথা কৈ আছে আপুনি? দুই নম্বৰ এই মানে ৰেকৰ্ডিং আছে, আপুনি অশোক সিংহলৰ মানুহ বুলি কি কথা কৈ আছে আপুনি? আপুনি কৈ দিয়ক আকৌ, আপুনি যে তিন নম্বৰটো আপুনি ইয়াতে কওক, আপুনি অশোক সিংহলৰ দালালি কৰি আছে, কি কথা কৈ আছে, কি কথা কৈ আছে আপুনি? দুই নম্বৰ এই মানে ৰেকৰ্ডিং আছে, আপুনি অশোক সিংহলৰ মানুহ বুলি কি কথা কৈ আছে আপুনি? জি এছ ৰোডত এই ঘটনা সংঘটিত হৈছে। মন্ত্ৰীৰে সম্পৰ্কৰ ভাবুকি দি হাৰি যোৱাৰ চেষ্টা কৰিছে এজন ব্যৱসায়ীয়ে। জি এছ ৰোডৰ আয়কৰ ভৱনৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখন বাহন সম্পূৰ্ণৰূপে ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে। ৰাজপথত মন্ত্ৰী অশোক সিংহলৰ নাম কৈ দাদাগিৰি দেখুৱাইছে এজন হিন্দীভাষী বনিয়াই। হিন্দীভাষী বনিয়াৰ দাদাগিৰিত স্তব্ধ হৈ পৰিছে জি এছ ৰোড। গুৱাহাটী মহানগৰী নহয়, সমগ্ৰ অসমৰ প্ৰাণকেন্দ্ৰ এই জি এছ ৰোড।
আৰু জি এছ ৰোড প্ৰায় দুঘণ্টা ধৰি আবদ্ধ কৰি ৰাখিছে এটা হিন্দী ভাষী বনিয়াই। আৰু হিন্দী ভাষী বনিয়াই বাৰে বাৰে মন্ত্ৰী অশোক সিংহালৰ নাম কৈছে আৰু কৈছে মই অশোক সিংহালৰ অতি ঘনিষ্ঠ বুলি। মন্ত্ৰীৰ নাম কৈ পলাই যোৱাৰ সাৰি যোৱাৰ চেষ্টা কৰিছে এইজন হিন্দী ভাষী বনিয়াই। একেটা সময়তে তেওঁ ইজনৰ পিছত সিজন মন্ত্ৰীলৈ ফোন কৰা বুলি ভাবুকি প্ৰদান কৰিছে। ইজনৰ পিছত সিজন মন্ত্ৰীক তেওঁ ফোন কৰিছে অশোক সিংহালৰ অতি ঘনিষ্ঠ বুলি নিজকে পৰিচয় দিছে। সেইসমূহ ভিজুৱেল আমাৰ ওচৰত আহি পৰিছে, এক্সক্লুচিভ ভিডিঅ' এক্সক্লুচিভ অডিঅ' আমাৰ ওচৰত আছে, আপুনি এবাৰ শুনি লওক আৰু চাই লওক। আচলতে হনুমান গাৰ্ড বুলি এজন ব্যক্তিয়ে তাজৰ পৰা মদ্যপ্ৰাণ কৰি আহি এই জি এছ ৰোডৰ এই মাজমজিয়াত আপুনি তাজৰ পৰা ড্ৰিংকছ কৰি আহি পেলাই জি এছ এই ৰূপত দুৰ্ঘটনা দুখনকৈ গাড়ী দুৰ্ঘটনা কৰিছে। আৰু অতি পৰিতাপৰ বিষয় যে গাড়ীখনৰ ভিতৰত প্ৰায় 3-4 বছৰীয়া বাচ্চা আছে। আপুনি চাওক গাড়ী দুখন কি অৱস্থা হৈছে। আৰু এতিয়া আপুনি চাওক যে তাজৰ পৰা ওলাই আহিছে আৰু প্ৰশাসনে প্ৰত্যেক দিনে চেকিঙৰ ব্যৱস্থা কৰিছে, পৰিবহণ বিভাগে তালাচীৰ ব্যৱস্থা কৰিছে, কোটি কোটি টকা ৰাজহ সংগ্ৰহ কৰি আছে, কিন্তু আজি আপুনি চাওক মিনিষ্টাৰৰ নাম ল'লে মানুহক চেকিং নকৰে। আজি সেই ব্যক্তিজনে হনুমান গাৰ্ড বোলা ব্যক্তিজনে এক্সিডেণ্টটো কৰাৰ পিছত কৈছে যে এজন কেবিনেট মিনিষ্টাৰৰ নাম লৈছে। অতি পৰিতাপৰ ৰহস্যজনক বিষয় এই যে এজন কেবিনেট মিনিষ্টাৰৰ নাম লৈ পেলাই গাড়ী এক্সিডেণ্ট কৰা মানুহসকলক ধমকি প্ৰদান কৰিছে। তেওঁ কৈছে যে মই কোনোবা অশোক সিংগলৰ ফোন কৰি আছো, সিংগল আহি আছে। গতিকে মিনিষ্টাৰসকল ইমান সস্তীয়া নেকি? তাজৰ পৰা মদ্যপান কৰি ওলাই আহিব, গাড়ী এক্সিডেণ্ট কৰিব আৰু তাৰপিছত ক'ব যে মই অশোক সিংগলক ফোন কৰিম, মই আমুকক ফোন কৰিম, মই তামুকক ফোন কৰিম। কি বিজেপি মিনিষ্টাৰসকল ইমান সস্তীয়া হৈ গৈছে? মানুহৰ কিবা হৈছে নেকি ইঞ্জুৰি? মানুহ নিশ্চিতভাৱে যথেষ্টখিনি। আপোনালোকে গাড়ীখন থাকি দেখিলে আপোনালোকে গম পাব যে প্ৰথমে আমি ক'ব বিচাৰোঁ যে পৰিবহণ বিভাগে ষ্টাম্প থকা আচলতে সেই মিনিষ্টাৰৰ ষ্টাম্প মাৰি পেলাই যিসকল ৰাজপথত মদ খাই ঘূৰি ফুৰিছে। কান্ট্ৰলে দিলে কি পইচা দিব নেকি? কান্ট্ৰলে দিলে দিব, এনেই দিব, আগে আগে দিব।